জোরকৈ কাষত বলবৎ কৰিছে। গতিকে আজিৰ দিনটো এটা কলা দিন হিচাপে অসমৰ ক্ষেত্ৰত চিহ্নিত হৈ ৰ'ব। আমি কা এইকাৰণে বিৰোধিতা কৰিছোঁ যে অসমৰ কোনো লোকে, কোনো জাতি, কোনো সম্প্ৰদায়ৰ লোকে কাখন বিচাৰি চৰকাৰক আবেদন কৰা নাছিল। আমি ভাবোঁ যে এই কাৰ জৰিয়তে যদি সকলোতকৈ বেছি অসুবিধাত পৰিছে, অপমানিত হৈছে ভাষী সংখ্যালঘু লোকসকল। অসমৰ সমাজ জীৱনত ভাষী সংখ্যালঘুসকলৰ বিভিন্ন ক্ষেত্ৰত যথেষ্ট অৱদান আছে, সামাজিক ক্ষেত্ৰত, অৰ্থনৈতিক ক্ষেত্ৰত, ৰাজনৈতিক পথাৰত, অন্যান্য জাতি জনগোষ্ঠীৰ লগতে ভাষী সংখ্যালঘুসকলৰ যথেষ্ট অৰিহণা আছে। তৰুণ গগৈ ডাঙৰীয়া মুখ্যমন্ত্ৰী থকা অৱস্থাত যিদৰে এটা আইন শৃংখলা পৰিস্থিতি আছিল, আলফা চালফাৰ সমস্যাই আগুৰি ধৰিছিল, আলফাৰ ল'ৰাসকলক মাতি আনি একেলগে টেবুলত বহাই কৰ্মচাৰীসকলক দৰমহা দিয়াৰ পৰা আৰম্ভ কৰি কেন্দ্ৰীয় চৰকাৰ, সেই সময়ৰ বিজেপি আৰু এজিপি চৰকাৰে নিযুক্তি বন্ধ কৰি ডেকা ল'ৰাসকলৰ জীৱন সৰ্বনাশ কৰা, সেই এমইউ বাতিল কৰি যিধৰণৰ এটা সুস্থ পৰিৱেশ গঠন কৰিছিল, তাৰ ফলশ্ৰুতিত সকলো মানুহৰ মাজত, ইজনে সিজনৰ মাজত মিলাপ্ৰীতি বাঢ়িছিল, বিশ্বাসৰ ভাৱ বাঢ়ি গৈছিল। আজি কাৰ জৰিয়তে এনে এটা পৰিৱেশ পুনৰ মানুহৰ মাজত আহিছে যে ভাষী সংখ্যালঘু লোকসকল যেন আমাৰ এই কাৰ জৰিয়তে যথেষ্ট সুবিধা হ'ব। মই মোৰ বৰ্তমান যি মই বিধায়ক সেই সমষ্টিত, চামগুৰি সমষ্টিত বহু বঙালী হিন্দু মানুহ লোক আছে, কিন্তু সেই বঙালী হিন্দু মানুহ লোকসকলৰ মই আজি এটা নহয়, দুটা নহয়, তিনিটা নহয়, চাৰিটা নহয়, পাঁচটা তাৰ মই বিধায়ক আৰু মন্ত্ৰী আছে, এজন তথ্য সহকাৰে মই তাৰ প্ৰতিনিধি হিচাপে এজন মানুহ এই কাৰ যোগেদি তেওঁৰ নাগৰিকত্ব পোৱাৰ কোনো প্ৰয়োজন নাই। এই লোকসকল ভাৰতীয় নাগৰিক আৰু এই লোকসকল সমাজ জীৱনৰ যথেষ্ট প্ৰতিটো ক্ষেত্ৰত অৰিহণা আছে। গতিকে ভাষী সংখ্যালঘুসকলক এতিয়া এই কাৰ অহাৰ পাছত এচামে এনেকুৱাকৈ ভাবিব যে কাৰ জৰিয়তেহে যেন তেওঁলোকে কাৰ নিজৰ নাগৰিকত্ব লাভ কৰিছে। গতিকে ইজনে সিজনৰ মাজত অবিশ্বাসৰ ভাৱ সৃষ্টি হ'ব কৈছে। গতিকে এই কাহ আমি বিৰোধিতা কৰিছোঁ, কাহ আমি কেতিয়াও নামানো, এই কথাখিনি আজি আপোনালোকৰ যোগেদি অসমৰ ৰাইজক আমি জনাব বিচাৰিছোঁ।